নমস্কাৰ আপোনালোকৰ মোৰ চেনেল তাৰ ভিতৰসকলক স্বাগতম জনাইছোঁ যিহেতু অহা দেওবাৰটোত ড্ৰাইভাৰৰ একজাম হ'ব আচ্ছা ড্ৰাইভাৰ ৰুমেণ্টৰ তাৰ কাৰণে ইম্পৰ্টেণ্ট কেইটামান কুৱেশ্যন দিম গতিকে ভিডিঅ'টো চাবলৈ চাব শেষসকলে আৰু এতিয়া কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব ইয়াৰ কাৰণে ইম্পৰ্টেণ্ট কুৱেশ্যন বাৰু দি থাকিম ডাইভৰ কাৰণে সকলো এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট কুৱেশ্যন দিম গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আজিকালি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আজি এই বাৰটোত যিহেতু ড্ৰাইভাৰ এক্সামটোৰ কাৰণে ইম্পৰ্টেণ্ট কুৱেশ্যন আলোচনা কৰিম গতিকে ডাইভাৰৰ লগত মানে লাইচেঞ্চৰ এক্সামৰ লগত যদি দি পাইছা তেনেহ'লে তেনেকুৱা ৰিলেটেড কুৱেশ্যনবিলাক আহিব যদি যিসকলে ধৰ লাইচেন্সৰ এক্সাম দি পাইছা তেওঁলোকেতো গমেই পোৱা কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে লাইচেন্সৰ এক্সামত সেনেকুৱা কুৱেশ্যনো ইয়াতে আহিব হয়তো হ'লেও মানে গোটেই কুৱেশ্যনে যে এনেকুৱা আহিব তেনেকুৱা কথা নহয় ড্ৰাই ড্ৰাইভৰ এক্সাম হ'ল বুলি যে গোটেই ড্ৰাইভৰৰ লগত ৰিলেটেড বা গাড়ীৰ ৰাস্তাৰ লগত ৰিলেটেড কুৱেশ্যন আহিব তেনেকুৱা নহয় এটাও আহিব ৰিজনিং আহিব এটাও জেনেৰেল নলেজ আহিব এটাও মেথছ আহিব এটাও ইংলিছ আহিব চব কুৱেশ্যন আহিব গতিকে এইটো মই অকল মানে ড্ৰাইভাৰৰ লগত ৰিলেটেড মানে গাড়ীৰ লগত ৰিলেটেড বা ছিম্বলৰ লগত ৰিলেটেড সেনেকুৱা কুৱেশ্যন দিম আজি এইটো বাৰ্তাত ফাৰ্ষ্ট কুৱেশ্যন ৰঙা ট্ৰেফিক লাইটটো জলানুমা কৰি থকাৰ অৰ্থ কি ৰঙা ট্ৰেফিক ট্ৰেফিক লাইটটো জলানুমা কৰি থকাৰ অৰ্থ কি উঠি উঠি সুধিছে অপচন আছে গাড়ীখন ৰখাওক আৰু নিৰাপদ দেখিলে আগবাঢ়ক তীব্ৰ গতি গতি তীব্ৰ কৰক তাৰপিছত অপশ্যন চি গতি কমওক আৰু আগবাঢ়ক ইয়াৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ এটো গাড়ীখন ৰখাওক আৰু নিৰাপদ দেখিলে আগবাঢ়াওক ৰঙা ট্ৰেফিক লাইটটো জ্বলা নোমোৱা কৰি থকাৰ অৰ্থ হৈছে গাড়ীখন ৰখাওক আৰু যদি নিৰাপদ যেন দেখে তেনেহ'লে আগবাঢ়ক এইটো হৈছে শুদ্ধ উত্তৰ ইয়াৰ পিছত নেক্সট কুৱেশ্যন হৈছে পথ সংযোগস্থলীত হালধীয়া লাইটটো জ্বলিলে চালকে কি কৰিব লাগে যেতিয়া পথটো মানে দুটা বা তিনিটা ৰাস্তা যোগ হয় ঠাইখিনিত যদি হালধীয়া লাইটটো জ্বলায় তেন্তে ড্ৰাইভাৰ কি কৰিব লাগে অপশ্যন হৈছে শিঙা বজাৰ তীব্ৰ গতিৰ আগ্ৰহৰাব লাগে শিঙা মানে কি বুজি পাইছা শিঙা মানে হৈছে হৰ্ণ গাড়ীৰ গতি ক্ৰমাৎ কম কৰি গাড়ীখন ৰখাব লাগে অপশ্যন চি শিঙা বজাই নিজ পথেৰে অগ্ৰসৰ হ'ব লাগে ইয়াৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ব অপশ্যন নাম্বাৰ বি গাড়ীৰ গতি ক্ৰমাৎ কম কৰি গাড়ীখন ৰখাব লাগে অপশ্যন বিটো হৈছে সম্পূৰ্ণ শুদ্ধত প্ৰথম যুগস্থলী হালধীয়া লাইটটো জ্বলিলে চালকে গাড়ীখনৰ গতি প্ৰথম এটা কম কৰি তাৰপিছত গাড়ীখন ৰখাই দিব লাগে এইটো হৈছে সম্পূৰ্ণ শুদ্ধ উত্তৰ ইয়াৰ পিছত নেক্সট কুৱেশ্যন এটা আছিল সুৰাশক্ত হৈ গাড়ী চলোৱা প্ৰমাণিত হ'লে চালকৰ হ'ব পাৰে সুৰা মানে মোদ খাই গাড়ী চলোৱা যদি প্ৰমাণিত হয় তেনেহ'লে চালকজনৰ কি হ'ব পাৰে অপশ্যন আছে দুই বছৰ কঠোৰ জেল ছয় মাহ পৰ্যন্ত জেল অথবা দুহেজাৰ টকা জৰিমনা বা দুয়োটা ছয় মাহ জেলো হ'ব পাৰে বা দুই হাজাৰ টকাৰ জৰিমনা বা ছয় মাহ জেল দুহেজাৰ টকাৰ জৰিমনা এনেকুৱা হ'ব পাৰে অপশ্যন চি আছে এবছৰ জেল বা চাৰি হাজাৰ টকাৰ জৰিমনা বা দুয়োটা এক বছৰ জেল হ'ব পাৰে বা চাৰি হাজাৰ টকা জৰিমনা লগত বা চাৰি হাজাৰ টকা জৰিমনা এক বছৰ জেল দুয়োটা হ'ব পাৰে ইয়াৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ব অপশ্যন নাম্বাৰ বি ছয় মাহ পৰ্যন্ত জেল বা দুহেজাৰ টকা জৰিমনা বা দুয়োটা গতিকে অপশ্যন নাম্বাৰ বিটো হৈছে সম্পূৰ্ণ শুদ্ধ উত্তৰ সুৰা শক্ত হৈ গাড়ী চলাব পৰা মানে তেল চালকৰ ছয় মাহ জেল বা দুহেজাৰ টকা জৰিমনা বা ছয় মাহ জেল দুহেজাৰ টকা জৰিমনা দুয়োটা হ'ব পাৰে ইয়াৰ পিছত নেক্সট কুৱেশ্যন আছে মটৰ চাইকেলৰ সৰ্বোচ্চ অনুমোদিত কৰিব মটৰ চাইকেলৰ সৰ্বোচ্চ মানে গাড়ী চাৰি সৰ্বোচ্চ মানে হাই স্পীডটো কিমান চৰকাৰৰ পৰা ধৰি দিয়া হাই স্পীডটো হৈছে অপশ্যন ছেভেণ্টি কিলোমিটাৰ পাৰ আৱাৰ চিঠি ষাঠি কিলোমিটাৰ পাৰ আৱাৰ পঞ্চাছ কিলোমিটাৰ পাৰ আৱাৰ পঞ্চাছ কিলোমিটাৰ প্ৰতি ঘণ্টা মানে এইটো ইংলিছত অসমীয়াত হ'ব প্ৰতি ঘণ্টা পঞ্চাছ কিলোমিটাৰ প্ৰতি ঘণ্টা সত্তৰ মিনিণ্টাৰ প্ৰতি ঘণ্টাৰ এনেকুৱা অপশ্যনটো মানে অসমীয়া আৰু ইয়াৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ব পঞ্চাছ কিলোমিটাৰ পাৰ আৱাৰ পঞ্চাছ কিলোমিটাৰ পাৰ আৱাৰটো হৈছে সম্পূৰ্ণ শুদ্ধ উত্তৰ মটৰ চাইকেলৰ সৰ্বোচ্চ অনুসোদিত গতিবেগটো হৈছে পঞ্চাছ কিলোমিটাৰ পাৰ আৱাৰ মানে পঞ্চাছ কিলোমিটাৰ প্ৰতি ঘণ্টাত সেইটো হৈছে সম্পূৰ্ণ শুদ্ধ উত্তৰ ইয়াৰ পিছত নেক্সট কুৱেশ্যন আছে পৰিবাহক গাড়ী চলোৱাৰ যোগ্য বা কিমান পৰিবাহক গাড়ী মানে হৈছে পেচেঞ্জাৰ কাৰ পৰিবাহক মানে হৈছে পেচেঞ্জাৰ পৰিৱাহক গাড়ী মানে আছে পেচেঞ্জাৰ গাড়ী পেচেঞ্জাৰ গাড়ী চলোৱা মানে যোগ্য বয়স কিমান অপশ্যন আছে একৈছ বছৰ ওঠৰ বছৰ বিছ বছৰ ইয়াৰ ভিতৰত শুদ্ধ অপশ্যন হৈছে অপশ্যন নম্বৰ চি বিছ বছৰ পৰিৱেশক গাড়ী চলোৱাৰ যোগ যোগ্য বয়সটো হৈছে বিছ বছৰ বিছ বছৰটো হৈছে সম্পূৰ্ণ শুদ্ধ উত্তৰ ইয়াৰ পিছত নেক্সট কুৱেশ্যন আছে গাড়ীৰ প্ৰদূষণ পৰীক্ষা কৰিব লাগে গাড়ী প্ৰদূষণ কিমান সময়ৰ মূৰে মূৰে পৰীক্ষা কৰিব লাগে মানে কুৱেশ্যন হৈছে সেইটো গাড়ী প্ৰদূষণ কিমান সময়ৰ মূৰে মূৰে পৰীক্ষা কৰিব লাগে অপশ্যন এ আছে ছয় মাহ বি তিনিমাহ চি এবছৰ গাড়ী প্ৰদূষণ পৰীক্ষা কৰিব লাগে অপশ্যন নম্বৰ এ ছয় মাহৰ মূৰে মূৰে ছয় মাহৰ মূৰে মূৰে গাড়ী প্ৰদূষণ পৰীক্ষা কৰিব লাগে গাড়ী প্ৰদূষণ মানে আছে পলিউশ্যন পলিউচন মানে পৰীক্ষা কৰিব লাগে পলিউচন গাড়ী পলিউচনখন মানে মায়ে ৰি ছয় মাহৰ মূৰে মূৰে মানে ৰিনু কৰিব লাগে সেইটোৱে গতিকে অপশ্যন নম্বৰ এ ছয় মাহটো হৈছে সম্পূৰ্ণ শুদ্ধ উত্তৰ ইয়াৰ পিছত নেক্সট কুৱেশ্যন সন্মুখৰ পৰা অহা গাড়ীত আপোনাৰ অপশ্যনে ইচ্ছা অনুযায়ী পাৰ হৈ যাব দিয়া হৈছিল বা অফালে পাৰ হৈ যাব দিয়া হৈছিল সোঁফালে পাৰ হৈ যাব দিয়া হৈছিল আমাৰ সন্মুখৰ পৰা অহা গাড়ী আমাৰ কোনফালে যায় এইটো আমি প্ৰায় সবে জানো আমাৰ সোঁফালৰ পৰা অহা গাড়ী সদায় আমাৰ সো সন্মুখৰ পৰা অহা গাড়ী আমাৰ সদায় আমাৰ সোঁ কাষেদি পাৰ হৈ যায় সোঁফালেদি পাৰ হৈ যায় গতিকে অপশ্যন নাম্বাৰ চি সম্পূৰ্ণ শুদ্ধোত্তৰ সোঁফালে পাৰ হৈ যাব দিয়া উচিত সন্মুখৰ পৰা অহা গাড়ী আমাৰ সদায় সোঁফালৰ পৰা পাৰ সোঁফালেদি পাৰ হৈ যায় গতিকে চিটি হৈছে সম্পূৰ্ণ শুদ্ধ উদ্যৰ এই হৈছে নিশ্যন আছিল এজন পথাচাৰীয়ে জেব্ৰা ক্ৰছিং নথকা স্থানীয় ৰাস্তা পাৰ হ'লে আপুনি কি কৰিব যদি আপুনি যদি ড্ৰাইভাৰ হয় গাড়ী চলায় আপুনি তেতিয়াহ'লে যদি এজন ৰাস মানুহে জেব্ৰা ক্ৰছিং নথকা ৰাস্তা দি খালী ৰাস্তা দি দাইক পাৰ হৈ যায় আপুনি তেতিয়া কি কৰিব অপশ্যন এ আছে গতিবেগ কমাই পথচাৰীক সতৰ্ক কৰি দিব বি অসাৱধান পথাচাৰী বুলি নিজকে সতৰ্কতাই আগবাঢ়িব অপশ্যন চি সেইটো তেওঁৰ অধিকাৰ বুলি মানি ল'ব অপশ্যন চিটো বাৰু ডাইৰেক্ট নহয়েই অপশ্যন এ বা বি ভিতৰবোৰ গতিবেগ কমাই পথচাৰীক সতৰ্ক কৰি দিব আৰু অসাৱধান পথচাৰী বুলি নিজকে সতৰ্ক কৰি দিব সতৰ্কতা আগবাঢ়ে অসাৱধান বুলি ক'ব নোৱাৰি কাৰণ জেব্ৰা ক্ৰছিং সকলো ঠাইতে নাথাকে গতিকে অসাৱধানটো নহয় জেপৰা কচিং নথকা যায়তো মানুহে ৰাস্তা পাৰ হ'বলগীয়া হয় কাৰণ গতিকে অপশ্যন এটা হৈছে সম্পূৰ্ণ সূত্ৰ শুদ্ধ সত্ৰৰ গতিবেগ কমাই পথাৰ চাৰি সতৰ্ক কৰি দিব গতিবেগ কমাই পথা চাৰি সতৰ্ক কৰি দিব এইটো হৈছে সম্পূৰ্ণ শুদ্ধ সূত্ৰৰ আজিৰ এইবাৰটো এইকেইটা কুৱেশ্যন আলোচনা কৰিলোঁ ইয়াৰ পিছত নেক্সট পাৰ্টত বা জিকে বা ইংলিছ মেথছ এইকেইটা কুৱেশ্যন আলোচনা কৰিম অকল এইকেইটা কুৱেশ্যন নহয় এয়াও কুৱেশ্যন বাৰু আলোচনা কৰিম সকলো কুৱেশ্যন মিক্স কুৱেশ্যন আলোচনা কৰিম গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাওঁ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব কমেণ্ট কৰিব বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিব যিয়ে যিসকলে টাইভৰ এক্সাম দিব তেওঁলোকৰ মাজত শ্বেয়াৰ দিব যিহেতু ইয়াৰ প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন হয় গতিকে অলপ ইম্পৰ্টেণ্ট হয় গতিকে সেয়া যদি বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰি দিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে বেলেগত নতুন যাতে নতুন ভিডিঅ' নটিফিকেশ্যন গুচি যায় গতিকে নটিফিকেশ্যন অল কৰি থৈ দিব যাতে আৰু ৰাতিপুৱা সাতটা বজাত বা নটা বজাৰ ভিতৰত ভিডিঅ' লওঁ গতিকে সেইখিনি সময়ত ভিডিঅ' পাই যাব ন'টিফিকেশ্যন পাই যাব যদি চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা গতিকে কেনেকৈ কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ